আবেদন করব খুঁজি আছো শিক্ষকর প্রতি ছাত্র ছাত্রীর কর্তব্য আজিকালি তার মানে এনেকুৱা হৈছে हेलो व्यूअर्स नमस्कार मैं बाबू आज मैं गई आसो एने विद्यालय जी विद्यालय प्रिंसिपल सारे आम इनविटेशन कर मूर आए यू एंड मी ब्लॉग ज्योतिमय बरुआ तो और मैं गई कारण मोर बाइक ना मोर बाइक आसे धुबुरी तो देरीके आहिले तो गई आसो क्यों सारे माति से सकोखि कथा गम पा भिडिओ स्किप नक तो पाई गलो ऊदालगुरी कौपाटीर के जि वि डिग्री कलेज जी विद्यालय कथा मैं कैसो ये सौ भर परवेश सौ के এইখনে সেইখন বিদ্যালয় যিখন বিদ্যালয় আমি মই অলপ আগত আপোনালোকক জনাইছিলোঁ যে ছাৰে আমাক ইনভিটেশ্যন কৰিছে গতিকে প্ৰথমতে ইয়াৰ ভিউখিনি চাওক এই গোটেই বিদ্যালয়ৰ চৌহদৰ গোটেই পৰিৱেশখিনি চাওক তাৰপিছত কৈ আছোঁ গোটেইখিনি কথা এয়া বিদ্যালয়ৰ ৱালখনত ছাৰে ধুনীয়াকৈ সজাইছে ইয়াতে কি লিখা আছে নেশ্যনেল চিম্বল মানে ৰাষ্ট্ৰীয় চিহ্নসমূহ তো ইয়াতে আছে আৰু এইটো ইনডোর গেমস ইয়ার কনসেপ্টবুর দেখা হয়েছে সর লড়া ছলীর কারণে গোটেই ওয়ালখন সজাইছে তো এই বিদ্যালয়খনের কেতিয়া স্থাপিত করা হয়েছিল এতিয়া কি করা হয়েছিল গোটেইখিনি আমি আপনাদের গম পাব প্রিন্সিপাল স্যারের পৰা তো আমি এতিয়া বর্তমান আপনাদের ওয়ালখিনি দেখাইছো সব উফ এইটো কি স্যারে নেক্সার সারে আমার প্রিন্সিপাল স্যারের গাড়ি নেক্সার হয় মারুতি সুজুকি নতুন লাইছে তো এই বর্তমান বন্ধ আছে তো এনেকে ইয়াতে কিতাববুর এনেকে গ্রাউন্ড ফ্লোরত কিতাববুর এনেকে রাখিছে তো এনার আহিছে থাকে ফুরিছো কলেজ গৈছো ইউনিভার্সিটি গৈছো কিন্তু এনেকুৱা যোনটো কনসেপ্ট সারে ইয়াতে যেনেকে সজাইছে ওয়ালবুরত মই কেতিয়াও দেখা নাই এ সব ইয়াতে রাম সীতা লক্ষ্মণ এনেকে কনসেপ্টবুর মানে কালারফুল করে কনসেপ্টবুর সজাইছে যাতে লড়া ছোৱালীবোৰে খুব সোনকালে কনসেপ্টবুর মানে বুঝি পাত যাতে সহায় হয় তো এনেদরে ইয়ার পরিবেশটু চাওক না গোটেইখিনি চাওক গোটেই কি পরিষ্কারকে রাখিছে সারে পুরা সাফ চিকুণতা বজায় রাখিছে ইয়াতে আছে আপনার রঙ্গমঞ্চ একদম ফিক্স ইয়াতে কোনো আর্টিফিশিয়াল নহয় এটু ফিক্স করে সজাইছে একদম পকা তো রঙ্গমঞ্চ ইয়াতে ফাংশন বা সভা সমিতি হলে ইয়াতে এনেদরে সজোৱা হয় এইটো মহৎলোকৰ বাণী ইয়াতে চাইছে নাই আপোনালোকে মহৎলোকৰ বাণী ইয়াতে দেখুৱা হৈছে মানুহৰ হাতত অহিংসাই শক্তিয়েই সর্বশ্রেষ্ঠ শক্তি এজন অবিশ্বাসী বন্ধুতকৈ এজন বিশ্বাসী শত্ৰুই ভাল কি ধুনীয়া ধুনীয়া কনসেপ্ট দিছে মানে মহৎলোকৰ বাণী শ্ৰদ্ধাৰে মানুহে কি কৰিব নোৱাৰে সকলো কৰিব পাৰে তো এনেদৰে লৰা-ছোৱালীসকলৰ কাৰণে আৰু মানে কি নাই কাৰ্টুনৰ পৰা আৰম্ভ কৰি গোটেইখিনি ৰামায়ণ মহাভাৰত একদম মানে খুব ধুনীয়াকৈ মানে পিকচাৰত কনসেপ্টত বুজাইছে তো লৰা-ছোৱালী এনেই বুজি পাব ডৰেমন আছে সুজুকা আছে ভীম আছে তো এইবোৰ বাচ্চাসকলৰ কাৰণে কনসেপ্ট কেচ কৰিবলৈ খুব সুবিধা সৰু সৰু লৰা-ছোৱালীসকলৰ কাৰণে আটাইতকৈ গুৰুত্বপূৰ্ণ কথাবোৰ কি জানেনে চাফ চিকুণতা কেনেকৈ বজাই ৰাখিব পাৰি আমাৰ পৰিৱেশ পৰিষ্কাৰ কেনেকৈ মানে সমাজখন কেনেকৈ আমি সুন্দৰকৈ ৰাখিব পাৰি তাৰে এটা কনসেপ্ট ইয়াতে দিয়া হৈছে এয়া চাওক ইউজ মি বুলি কৈছে তো ইয়াতে ডাষ্টবিন এনেদৰে ৰাখিছে ছাৰে তো এয়া আছে ইয়াতে ফায়াৰ আছে ইমাৰজেন্সি চাৰ্ভিছৰ বস্তুখিনি এনেকৈ ৰাখিছে সজাইছে ডেমো হিচাপত ইউজ মি এনে প্ৰত্যেকটো ৰুমৰ কাষতে ডাষ্টবিন এনেকৈ ৰাখিছে ছাৰে তো আৰু আছে ওপৰ মহলত আছে আৰু এটা কথা জানেনে এইটো অকল অসমীয়া মিডিয়াম নহয় ইয়াতে দুয়োটা আছে বথ ইংলিছ মিডিয়ামৰো আছে অসমীয়া মিডিয়ামৰো আছে এতিয়া যিহেতু আগতে ইয়াতে প্ৰাক প্ৰাথমিকৰ পৰা মানে ক্লাছ ওৱানৰ পৰা ক্লাছ টেনলৈ আছিলে তাৰপিছত লাহে লাহে ক্লাছ ওৱানৰ পৰা ক্লাছ টুৱেল্ভ মানে হায়াৰ ছেকেণ্ডেৰী হ'ল এতিয়া বৰ্তমান গৈ এইখন
কলেজলৈ পৰিৱৰ্তন হ'ল, তাৰমানে এইবাৰৰ পৰা ডিগ্ৰী কলেজ হৈ গ'ল। তো বাকীখিনি ভিডিঅ'টো স্কিপ নকৰিব, চাই থাকক। আমাৰ প্ৰিন্সিপাল ছাৰে সেইখিনি প্ৰিন্সিপাল ছাৰৰ মুখৰ পৰা এই ৰংগমঞ্চৰ ভিতৰত আপোনালোকে লক্ষ্য কৰিছেনে কাক কাক ৰাখিছে? অসমৰ যিমান ফেমাছ বিখ্যাত বিখ্যাত গায়ক গায়িকা আছে তেওঁলোকৰ ইয়াতে ছবি অংকন কৰিছে। ছাৰৰ কনচেপ্টবোৰ চাওক না, মই দেখাই আছোঁ, আহক। ছাৰৰ কনচেপ্টবোৰ দেখাই আছোঁ আপোনাক। এইটো হৈছে চাওক, ইফালে চাওক, পাপন দাক ৰাখিছে আমাৰ পাপন দা, আৰু ৰাইট ছাইডে আছে আমাৰ জুবিন দা, জুবিন গাৰ্গ। সোঁফালে জুবিন গাৰ্গ, বাওঁফালে পাপন, পাপন মহন্ত নহয় জানো, পাপন অংগৰাগ, পাপন অংগৰাগ মহন্ত। আৰু ওপৰত আমাৰ অসমৰ চাওক ৰূপকোঁৱৰ জ্যোতিপ্ৰসাদ আগৰৱালা দেৱ, এইফালে ডক্টৰ ভূপেন হাজৰিকা, আৰু কলাগুৰু বিষ্ণুপ্ৰসাদ ৰাভাদেৱৰ চিত্ৰ ধুনীয়াকৈ অংকন কৰিছে। ইফালে প্ৰতিমা পাণ্ডে দেৱী আছে এনেদৰে ধুনীয়া, ইফালে লতা মংগেশকাৰ, কিশোৰ কুমাৰ, এনেকৈ ধুনীয়া ৰংগমঞ্চ, মানে একদম ৰংগমঞ্চৰ নিচিনাই সজাইছে। ছাৰৰ কনচেপ্টবোৰ চাওক, ইউনিক, প্ৰতিটো কনচেপ্টত ছাৰৰ এটা ইউনিকনেছ আছে, আৰু সেই ইউনিকনেছবোৰ এই ৱালবোৰত ফুটি উঠিছে। তো ল'ৰা ছোৱালীয়ে কিয় বুজি নাপাব, বুজি নোপোৱাৰ কথাই নাই। এইখিনি হৈছে লেডিজ ইউৰিনাইল, লেডিজ টয়লেট, মহিলাৰ বাবে লিখাই আছে, আৰু ধুনীয়াকৈ এনেদৰে ছোৱালীৰ ছবি অংকন কৰি দিছে। ইফালে যদি যায় লেডিজ টয়লেট, আৰু ইফালে হৈছে আমাৰ জেন্টছ, মানে পুৰুষৰ বাবে, মানে ল'ৰা। তো চাওক টয়লেটবোৰতো ৱালত পেইণ্টিং কৰি দিছে। চাওক ট্ৰেফিক ৰুলছ, ৰোড ক্ৰছিং কেনেকৈ কৰিব লাগে, ছাৰে চিত্ৰৰে অংকন কৰি এনেদৰে বুজাইছে ৱালত, যাতে ষ্টুডেণ্টে ল'ৰা ছোৱালীয়ে সোনকালে বুজি পায়, খুব ধুনীয়াকৈ বুজি পায়। এতিয়া আমি আহক চাওঁ ডক্টৰ লুটন চৰকাৰ ছাৰৰ এৱাৰ্ডসমূহ, ছাৰে ক'ৰ ক'ৰ পৰা এৱাৰ্ড পাইছে চাওক। মাননীয় লুটন চৰকাৰ কৃতি শিক্ষক, এয়া পাইছে দৰং জিলা অধিবিদ্যা পৰিষদৰ পৰা পাইছে অভিনন্দন পত্ৰ। তাৰপিছত এয়া দৰং জিলা অধিবিদ্যা পৰিষদ অভিনন্দন পত্ৰ চাওক, এয়া ছাৰে অফিচ ৰুমত এনেদৰে সজাই ৰাখিছে। আনন্দৰাম বৰুৱা একাডেমি প্ৰকাশনৰ তৰফৰ পৰা পাইছে, গতিকে চাওক এৱাৰ্ডসমূহ চাওক, অভিনন্দন পত্ৰ। গতিকে এনেকুৱা আৰু বহুত আছে যিখিনি দেখুৱাব পাৰোঁ, মই চেষ্টা কৰি আছোঁ। এয়া চাওক লুইতপৰীয়া শিশু বিকাশ পৰিষদ, বিভিন্ন এন জি অ' চৰকাৰৰ ফালৰ পৰা, গভৰ্ণমেণ্টৰ ফালৰ পৰা এনেদৰে পাইছে, গতিকে চাওকচোন এবাৰ চিনেমেটিক শ্বটত চাওক। গতিকে চাইছেনে কিমানখিনি এৱাৰ্ড, আৰুতো বহুত আছেই, যিখিনি আমি আপোনালোকক দেখুৱাব নোৱাৰিলোঁ, ডিভাইচ ফুল হৈ যাব। চাওক বহুত এৱাৰ্ড আছে ছাৰৰ, মেইন মেইনখিনি দেখাই দিলোঁ দেই। আৰু আছে হৈছিলে এইখিনি ফুটেজ, তো তাৰ কাৰণে অলপ দেৰি হ'ল এই ব্লগটো অহাৰ কাৰণে। তো ফাইনেলি এতিয়া আহিলোঁ মই ছাৰৰ তাত, এতিয়া ছাৰৰ তাত সোমাই যাম। তো ইয়াৰ এইটো স্কুলৰ যিখন এনেকুৱা এখন বিদ্যালয়ত আহিছোঁ, যিখন বিদ্যালয় আপোনাৰ প্ৰথম বিভাগৰ সংখ্যাত যদি চায়, মানে মেট্ৰিকৰ, তেতিয়াহ'লে অসমৰ ভিতৰত সৰ্বপ্ৰথম, মানে এইবাৰ অসমৰ ভিতৰত সৰ্বপ্ৰথম বিদ্যালয় হিচাপে চিহ্নিত হৈছে, পৰিগণিত হৈছে। আৰু সেইখন স্কুলত আজি আহিছোঁ, আমাক প্ৰিন্সিপাল ছাৰে মাতিছে, এতিয়া বলক আমি প্ৰিন্সিপাল ছাৰৰ লগত কথা পাতিলোঁ। এতিয়া ছাৰে যিখিনি ইয়াতে পেইণ্টিং কৰিছে ৱালত, ইয়াৰ প্ৰত্যেকটো পেইণ্টিঙৰ ওপৰত এটাকৈ কনচেপ্ট দিয়া হৈছে, যাতে ল'ৰা ছোৱালীসকলে সোনকালে বুজি পায়। এটা এটাকৈ কনচেপ্ট আৰু মহৎলোকৰ বাণী দিয়া হৈছে, তো ছাৰে সেইখিনি বুজাই দিব। এয়া ৱালত এইখিনি পেইণ্টিং আপোনালোকে দেখা পাইছে,
এইটো পেইন্টিং এতিয়া স্যারে বুঝাব এই পেইন্টিংটোত আমি রিপ্রেজেন্ট এইটো কোনো ধর্মীয় পেইন্টিং নহয় এইটো এই এই পেইন্টিংটো এটা বিরাট ডাঙর কথা রিপ্রেজেন্ট করেছে ল'ৰা ছোৱালীসকল যেতিয়া এই পেইন্টিংটো চাব আর পেইন্টিংটোৰ মহা উদ্দেশ্যটো হল এইটোৱেই যে আমি যে মা দেউতাৰ কথা মানিব লাগে মহাপুরুষ শ্রী রামচন্দ্রে আমাক এই বিষয়ে কিছু কৈ থৈ গৈছে যে তেওঁ কি কৰিছিলে নিজৰ মা দেউতাৰ কথা তাৰমানে আজ্ঞা পালন কৰি তেওঁ 14 বছৰ বয়সলৈ বনবাসত থাকিছে আৰু আমাৰ ল'ৰা ছোৱালীখিনিক এই চিত্ৰটিৰ দ্বাৰা আমি এইটোৱে দেখাব খুজিছোঁ যে আমিও আমাৰ মা দেউতাৰ কথা মানিব লাগে মা দেউতাৰ কথা শুনিব লাগে শুনি শ্ৰদ্ধা কৰিব লাগে তেওঁলোকক আমি সদায় আমাৰ তেওঁলোকৰ স্থান আমাৰ শিৰত হ'ব লাগে এই ছবিটিৰ দ্বাৰা আমি প্ৰদৰ্শন কৰিব খুজিছোঁ তো ইয়াতে আৰু এখন চিত্ৰ আছে তো সাৰে সেইখিনি কনচেপ্টখিনি বুজাই দি আছে আপোনালোকে সাৰৰ মুখেৰে শুনক আচলতে যিহেতু স্কুল বন্ধ আমি তাৰমানে বস্তুখিনি টিপ টপ কৰি ৰাখিব পৰা নাই তেওঁলোক দুজন মোৰ ছাত্ৰই গতিকে এই ছবিটোৰ এটি এটি তাৰমানে আমাৰ পৌৰাণিক যুগৰ আমি তাৰমানে এটি হেৰি দেখাব খুজিছোঁ ইয়াতে যেতিয়া আমাৰ আশ্ৰম আছিলে আশ্ৰম পদ্ধতিত কি কৰিছিলে শিশুসকলে ঘৰত পঢ়া শুনা কৰা নাছিলে তেওঁলোকে ঘৰৰ পৰা দূৰত গৈ জংঘলত যেতিয়া বা বনত তাৰমানে ঋষিমুনিসকল আছিলে তেওঁলোকে কি কৰিছিলে নিজৰ ল'ৰা ছোৱালীখিনিক তেওঁলোকে ৰাখিছিলে তাতে গোটেইখিনি শিল্পকৰ্ম তেওঁলোকৰ হাতে কামে শিক্ষা খৰি কটাৰ পৰা আৰম্ভ কৰি ঘৰ চাফ চিকুণৰ পৰা আৰম্ভ কৰি সকলো বস্তু দেখাব খুজিছিল আৰু এই চিত্ৰটোৱে প্ৰদৰ্শন কৰিছে এইটোত আমি দেখাব খুজিছোঁ যে গুৰুৰ চৰণত সদায় শিষ্যৰ স্থান শিশুৱে সদায় জানিব যে গুৰুৰ স্থান সদায় তেওঁলোকৰ ওপৰত আৰু শিশুৰ স্থান সদায় গুৰুৰ চৰণত আৰু এই ধৰণৰ চিত্ৰবিলাক যেতিয়া তেওঁলোকে চাব তেতিয়া শিশু শিক্ষয়িত্ৰীসকলক তেওঁলোকে মনৰ পৰা শ্ৰদ্ধা কৰিবলৈ ধৰিব আৰু সেই এই কনচেপ্টটো মই আমাৰ বিদ্যালয়ৰ ৱালত তাৰমানে অংকন কৰিছোঁ ঠিক আছে আপোনালোকে চাওক ছাৰৰ নিজৰ মুখেৰে শুনক এই চিত্ৰটিৰ দ্বাৰা আমি এটি আৰু এটি মৰেল ভেলু দিব খুজিছোঁ তাৰমানে যেতিয়া আমাৰ পিতৃ মাতৃ যেতিয়া বয়সীয়াল হয় তেওঁলোক যেতিয়া বৃদ্ধ হয় বৃদ্ধ হোৱাৰ ফলত কি হয় তেওঁলোকৰ বিভিন্ন ধৰণৰ সমস্যাবিলাকে দেখা পায় এতিয়া এই মহাপুৰুষজনৰ বিষয়ে সকলোৱে জানে এই ছবিটো চাইয়ে আপোনালোকে গম পাইছে গতিকে এওঁ কি কৰিছিলে যিহেতু নিজৰ পিতৃ মাতৃ কি কৰিছিলে কান্ধত য'তে গৈছিল কান্ধত লৈ গৈছিলে আৰু ইয়াৰ দ্বাৰা তাৰমানে ল'ৰা ছোৱালীসকলে নিজৰ পিতৃ মাতৃৰ প্ৰতি তাৰমানে কি হ'ব শ্ৰদ্ধা ভক্তি জন্ম হ'ব আৰু পিতৃ মাতৃক তাৰমানে হয়তো আজি যিটো চিষ্টেম চলিছে যে যেতিয়া তাৰমানে ল'ৰা ছোৱালী ডাঙৰ হয় চাকৰি বাকৰি পায় বৃদ্ধাশ্ৰমত হোৱাৰ নিচিনা তাৰমানে ব্যৱস্থা কৰে আৰু এওঁ কি কৰিছিলে সদায় তাৰমানে নিজৰ পিতৃ মাতৃক নিজৰ কান্ধত উঠাই লৈ ঘূৰি ফুৰিছিলে সেই কনচেপ্টটোৰ দ্বাৰা তেওঁলোকৰ মনত এটি যাতে এটা নীতি শিক্ষাৰ সৃষ্টি হয় সেই এই পেইণ্টিংটো আমি বনাইছোঁ তো আৰু এনেকুৱা পেইণ্টিং আছে গোটেইখিনি কভাৰ কৰি আছোঁ আপোনালোকে চাই থাকক ইয়াতে আমি গোটেই অসমখন প্ৰদৰ্শন কৰিব খুজিছোঁ অসমৰ কালচাৰ অসমৰ এই যিসমূহ আমাৰ পৰম্পৰা সাংস্কৃতিক পৰম্পৰা লগতে ৰাষ্ট্ৰীয় এই ৰাজ্যিক পশু আৰু আমাৰ যিখিনি আমাৰ বাদ্যযন্ত্ৰ আছে সম্পূৰ্ণ তাৰমানে ৰিপ্ৰেজেণ্ট কৰাৰ এটা চেষ্টা কৰিছোঁ ৰিপ্ৰেজেণ্ট কৰিব খুজি আছোঁ শিক্ষকৰ প্ৰতি ছাত্ৰ ছাত্ৰীৰ কৰ্তব্য আজিকালি তাৰমানে এনেকুৱা হৈছে যে শিক্ষকেও ছাত্ৰ ছাত্ৰীক তাৰমানে যিটো আত্মসন্মান আছে তাৰ ওপৰত গুৰুত্ব নিদিয়ে ছাত্ৰ ছাত্ৰীও শিক্ষকৰ আত্মসন্মান বা সন্মানৰ প্ৰতি গুৰুত্ব নিদিয়ে এই যিটো একলব্যৰ যিটো গুৰুদক্ষিণা এইটো একলব্যৰ গুৰুদক্ষিণা বুলি সকলোৱে জানে একলব্যই তাৰমানে নিজৰ আঙুলি কাটি গুৰুক দক্ষিণা দিছিলে যে সিমানখিনি পৰ্যায়লৈ আগবাঢ়িছিলে কিন্তু আজিৰ যুগৰ যিখিনি তাৰমানে আমাৰ নৈতিক অধপতন ঘটিছে ল'ৰা ছোৱালীৰ সেই নৈতিক অধপতন তাৰমানে পতনৰ ফলতে আজিকালি তাৰমানে শিক্ষকৰ লগত যিটো তাৰমানে ছাত্ৰ ছাত্ৰীৰ সম্পৰ্ক ছাত্ৰ ছাত্ৰীৰ লগত যিটো আপোনাৰ অভিভাৱক তথা শিক্ষকৰ যিটো সম্পৰ্ক সেই সম্পূৰ্ণ সম্পৰ্কৰ মাজত এটা ফাট মেলিব ধৰিছে আৰু সেয়ে আমি যাতে সম্পৰ্কটো এটা ইমোশ্যন টাচ দি এই তাৰে এটি তাৰমানে ৱাল পেইণ্টিং ইয়াতে কৰিব খুজিছোঁ যাতে আমাৰ আমি যে এজনে আনজনৰ লগত জড়িত এজনৰ প্ৰতি যে আৰু এজন তাৰমানে এই ওতঃপ্ৰোতভাৱে জড়িত তাৰমানে সেই বস্তুখিনি ইয়াতে আমি ৰিপ্ৰেজেণ্ট কৰিব খুজিছোঁ গৈ আছোঁ ইয়াতে আমি ৰিপ্ৰেজেণ্ট কৰিব খুজি আছিলোঁ আমাৰ গুৰুজনাৰ সম্পূৰ্ণ যিখিনি জীৱনৰ শৈলীৰ লগতে তেওঁ সৰু সময়ৰ পৰা আৰম্ভ কৰি একদম তেওঁৰ প্ৰাপ্তবয়স্কলৈকে যিখিনি কাৰ্যসূচী কৰিছে এই এটা ৰুমৰ ভিতৰত আমি দাঙি ধৰিব খুজিছোঁ শংকৰদেৱ ৰুম শংকৰদেৱ গুৰুজনাৰ সংস্কৃতি লাইট দি দিওঁ অন্ধাৰ বন্ধ কৰি দিয়া
এয়া চাওক সারে কি ধুনিয়াকৈ সজাইছে শ্রীমন্ত শঙ্করদেবর গুরুজনার গোটেই জীবনের জীবনব্যাপী চলা এই গোটেই কথাখিনি এটা রুমের ভিতর কি ধুনিয়াকৈ সজাইছে। রুমের ভিতর সুমাই আপনি গুরুজনার বিষয়ে গোটেইখিনি কথা এটা চাব পারে। মহেন্দ্র কন্দলি আশ্রম এনেদরে সজাইছে যাতে লড়াছালীবুরে সোনকালে বুঝি পায়। এয়া হয়েছে পুথিচিত্র শঙ্করদেবে, তারপর বরলৈত ব্রহ্মপুত্র কেনেদরে হাতুরি পার হয়েছিল, এয়া হয়েছে ঢোল খোল, শঙ্করদেবর প্রথম কবিতা পুথি করতল কমল, এয়া চাওক দাড়ি মানে অর্থাৎ আকার ইকার নথকা প্রথম কবিতা পুথি শঙ্করদেবর, এয়া কেনেদরে শঙ্করদেবে ব্রহ্মপুত্র হাতুরি পার হয়েছিল তারে একটা কনসেপ্ট দিয়া হয়েছে। এয়া শঙ্করদেবে চাওক বাল্যকাল কেনেদরে মানে কি কি করেছিল গোটেইখিনি রুমত সুমাই যাও। এটা স্যারের আর বহু কথা জানিবল আছে, তো এনেদরে স্যারের রুমত সুমাই আহিল আমি। এইটা হয়েছে স্যারের রুম, এইটে আমার এই কেজিবি ডিগ্রি কলেজ বা কৌপাটি জাতীয় বিদ্যালয়ের স্যারে হয়েছে বর্তমান অধ্যক্ষ। তো স্যার ইয়ার জার্নিটো এটা মানে কোরপরা কেতিয়ার পরা স্টার্ট হয়েছিল মানে স্থাপন কেতিয়া করা হয়েছিল গোটেইখিনি কথা আমার বিয়ার্স সকল জার্নি মই নিজেও কেতিয়া ভাবা নাছিল যে এনেকুৱা এখন অনুষ্ঠান হব আর কোলৈকে গৈ পাইছে এটো গম নাপাও আর কিমানখিনিলৈকে গম পাব আর রাইজর সহায় সহযোগ তোমালোকৰ নিচিনা ছাত্র ছাত্রী পাইছো, তোমালোকৰ লগত উমলিছো খেলিছো। আমি এতিয়া বর্তমান আমার 2005 চনত 15 জন ছাত্র ছাত্রী দিয়ে এই অনুষ্ঠানটো আরম্ভ হয়েছিল। তারপর 2011 চনেরপরা যেতিয়া মেট্রিক পরীক্ষাত ছাত্র ছাত্রী সকল অবতীর্ণ হবলৈ ধরলে রিজাল্ট ভাল হল আর এইবার বহুতেই রিজাল্ট নিজে বনোৱা বুলি কয়, নিজে বনালেও সেবা এটা এসওপি জারি করেছিল, সেই মতে বিদ্যালয় সমূহের রিজাল্ট হয়েছে আর সেই মতে আমার এটি 135 জন ছাত্র ছাত্রী মানে প্রথম বিভাগত উত্তীর্ণ হয়েছে। তো মানে এইবার অসমের ভিতর প্রথম বিভাগের সংখ্যা মানে সর্বাধিক মানে সর্বাধিক ফার্স্ট ডিভিশনের সংখ্যা এইখান আমার কৌপাটি জাতীয় বিদ্যালয় অসমের ভিতর প্রথম প্রথমবার প্রথম হয়েছে মানে এক নম্বর আছে তারমানে সবচেয়ে বেশি তারমানে বেশি সংখ্যা প্রথম বিভাগ হয়েছে মানে ডিস্ট্রিক্ট প্রত্যেকবারে পায় পরীক্ষা দিলেও পায়, এবার পরীক্ষা দিলেও ইমানখিনি পালে লড়াছালীখিনি তারমানে আসলতে বিভিন্ন কাস্ট কমিউনিটির লড়াছালী গতি এগুলোকে এজনে আনজনের বহুতখিনি শিখব পারে, একটা কমিউনিটির লড়াছালী যত থাকে তাতে তাহলে শিখবলিয়া বহুতখিনি প্রবলেম হয়। ইয়াতে তারমানে ধর মিসিং জনগোষ্ঠীর মানুষ আছে, ইয়াতে বড়ো কছারি নেপালী বেঙ্গলি মিয়া জনগোষ্ঠীর পর আরম্ভ করে সাঁওতালি সব তারমানে জাতি জন মিনি অসম বলে কব পারে। আর আপনি আর মিডিয়াম তো দুটো আছে, ইংলিশ মিডিয়াম আছে, আসামিস মিডিয়াম আছে, আসামিস মিডিয়ামতে লড়াছালীর সংখ্যা বেশি, ইংলিশ মিডিয়ামত কম, গতি সেই হিসাবে দুইটা মাধ্যমের রিজাল্ট ভাল আর এইবার তারমানে 135 জনের প্রথম বিভাগ পাইছে, যা বছর 64-র ভিতর 64-এ প্রথম বিভাগ পাইছে ডিস্ট্রিক্ট, তারমানে সর্বাধিক প্রথম বিভাগ আমার বিদ্যালয়ে পায়। লগতে আর এই যে আনন্দরাম বড়া বটা বলে কয় যে ল্যাপটপের সংখ্যা প্রত্যেকবার সর্বাধিক আমার আনে আর রাইজর সহযোগিতা আর এডুকেশন ডিপার্টমেন্টের ফল ভাল সহায় সহযোগ পাও আমি। তো ইয়ার পিছফালে যেখানে আপনাদের অ্যাওয়ার্ড আপনাদের দেখিছে এই গোটেখিনি দেখা পাব। তো আর একটা গুরুত্বপূর্ণ কথা, স্যারে রিসেন্টলি ডক্টরেট ডিগ্রি লাভ করেছে। প্রথম স্যার যেটু স্কুল আছিল বেলেগ ঠাইত আসে, এই কৌপাটি টাউনের সেইটো সাইডত আসে, তো স্যারে এটা ইয়াত শিফট করেছে। তো প্রথম স্যারের স্কুল প্রথম দরজার বেড়ে আরম্ভ করে আজি এইখানে পর্যায় পাইছে, স্যারের সফলতা এইখানে স্যার আর কিবা মূল সফলতার সকল আত্মধরতাই হল রাইজ, সকল আত্মধরতার রাইজ আর আমার বিদ্যালয়ের যে সকল ছাত্র ছাত্রী সকলে খুব আমার নিয়ম নীতিখিনি খুব ভালকৈ ফলো করে, শিক্ষক শিক্ষয়িত্রী সকলে আমার নিয়ম নীতিখিনি খুব ভালকৈ ফলো করে আর যিমান পারো আমি নিয়ম নীতির মাঝে চলার চেষ্টা করো আর যেটা মাচুল মাহিলি মাচুল একদম কম, খুব কম নমিনিয়াল মাচুলত তারমানে আমি কি করো বিদ্যালয়খন পরিচালিত করো আর সকলের পৰা দোয়া আশীর্বাদ বিচারিছো যাতে ভবিষ্যতে বিদ্যালয়খনে অসমৰ ভিতৰত স্থান পাবলৈ সক্ষম হয়। তো মই স্যারক আর একটা কথা সুধু, স্যার আমাক এনেকুৱা এটা মানে কথা মানে ধরক শিক্ষক সকলের কারণে এটা কৈ দিয়ক যে সৰু বাচ্চা যেতিয়া প্রথম এডমিশন হয় বা বিদ্যালয়ত আহে সেই পর্যায়ত সেই বাচ্চা বা সেই লড়াছালীবোৰক কেনেকুৱা পর্যায়ত মানে শিক্ষা মানে প্রদান কৰিব লাগে অলপ এইটো হল চাইল্ড সাইকোলজির উপর প্রশ্ন এটা তুমি সুধিছা,
চাইল্ড সাইকোলজির বিষয় তাৰমানে বহুত বিশাল তাৰমানে এটো এটা চ্যাপ্টাৰ। তাৰমানে যেতিয়া ছাত্র ছাত্রীসকল বিদ্যালয়ত সৰু সময়ত আহে, তেওঁলোক যিহেতু শিশু মনে সদায় নজনা বস্তুৰ প্ৰতি জানিবলৈ খুব ইচ্ছা, আৰু তাত যিসকল শিক্ষক শিক্ষয়িত্ৰী নিয়োজিত কৰা হয় তেওঁলোক যাতে সদায় তাৰমানে সহনশীল, সৌন্দৰ্যপ্ৰিয়, প্লাস তেওঁলোক যাতে অঙ্গী ভংগী, নৃত্য গীত আদিৰ দ্বাৰা শিক্ষা দিব পৰা ছাত্ৰ ছাত্ৰীসকলক, তাৰ ওপৰত কৰ্তৃপক্ষই খুব গুৰুত্ব দিয়া দৰকাৰ। আৰু লগতে যিসকল ছাত্ৰ ছাত্ৰী যিটো ৰুমত বহিব সেই ৰুমৰ ৱাল পেইণ্টিং খুব সুন্দৰ হ'ব লাগে, ৰংচঙীয়া হ'ব লাগে। আৰু লগতে এটা কথাও কওঁ, যিসকল অংকুৰ প্ৰাক প্ৰাথমিকত যিসকল শিক্ষক শিক্ষয়িত্ৰী পঢ়ায় তেওঁলোকে আচলতে ৰংচঙীয়া বস্ত্ৰ পৰিধান কৰিব লাগে। ৰংচঙীয়া বস্ত্ৰ পৰিধান কৰাৰ এটাই উদ্দেশ্য যে শিশুসকল সদায় ৰঙৰ প্ৰতি আকৰ্ষিত হয়। ৰঙৰ প্ৰতি যেতিয়া আকৰ্ষিত হ'ব তেতিয়া ছাত্ৰ ছাত্ৰী আৰু শিক্ষক শিক্ষয়িত্ৰীৰ মাজত এটা বণ্ডিং সৃষ্টি হ'ব, আৰু সেই বণ্ডিঙে কি হ'ব, শিশুসকলক বিদ্যালয়লৈ আনিবলৈ তাৰমানে এটা অন্য ৰকম ফলাফল সৃষ্টি কৰিব, যিটো তাৰমানে এতিয়া খুব কম সময়ত কোৱা সম্ভৱ নহয়। তথাপি মোৰ দ্বাৰা যিখিনি হল মই এইখিনি ব্যক্ত কৰিলোঁ। তো আৰু ছাৰৰ বৰ্তমান এতিয়া ল'ৰা ছোৱালী মানে টোটেল ষ্টুডেণ্টছ এতিয়া 2000 মান হ'ব, আৰু ইয়াত মুঠ ষ্টাফ 95+ তো ছাৰে এনেকৈ সংস্থাপন এওঁলোকৰো সংস্থাপন হৈছে, আৰু ল'ৰা ছোৱালীৰ সংখ্যাখিনি গমেই পাইছে। তো এনেকুৱা এখন ঠাইত কৌপাৰ্টি অঞ্চলৰ ভিতৰুৱা এটা ঠাইত ছাৰে এনেকৈ গৌৰৱ কঢ়িয়াই আনিছে আৰু এনেকৈ এটা বিল্ডিং গঢ়ি তুলিছে। গতিকে আপোনালোকে ভিডিঅ'টো চাব, সম্পূৰ্ণখিনি চাব, গতিকে এটা মানে সুবাৰ্তা এটা আপোনালোকে পাব, আৰু ছাৰৰ স্কুলৰ পৰিৱেশটো আপোনালোকে দেখুৱাব পাৰিব অন্য স্কুলৰ তুলনাত। তো মই বহুত ঠাইত ঘূৰিছোঁ, কলেজত ঘূৰিছোঁ, ইউনিভাৰ্চিটিত গৈছিলোঁ, কিন্তু এনেকুৱা মই দেখা নাই। তো ছাৰৰ তাত আহি খুবেই ভাল লাগিছে, আৰু গোটেইখিনি পেইণ্টিং সকলোখিনি আপোনালোকে চিনেমেটিক শ্বটত চাব। তো আজিলৈ ইমানে, যদি ভিডিঅ'টো ভাল লাগিছে তেতিয়াহ'লে লাইক ছাবস্ক্ৰাইব আৰু শ্বেয়াৰ কৰিব। আৰু এতিয়া মই ছাৰে মোক ছাৰৰ গাড়ীৰ ভিতৰৰ বস্তুখিনি দেখাইছে, সেইখিনি আপোনালোকে চাব নালাগে। বাই বাই, টাটা।